বিয়া কৰা কথা হা কি কথা কৈছ আপুনি এইটো বয়সত আপোনাৰ লাজ লগা নাই বিয়া পাতে তো কি কথা কৈছিল আপুনি তুমি কৈছিল মই কত কৈছিল মই আপোনাক কাম কৰা মানুহ জনে অনা কথাই কৈছিল এই ইমৰে কথা কৈছ হা কথা কৈছ মৰম নামৰ কাগজতে লিখিলোঁ তোমাৰ নাম তোমাৰ কামটো হল নহয় কাম কি কাম তোমালোকে কথাবোৰ ইমান পিটিকে পাহৰিলে কেনেকে হব বাৰু তোমাৰ কামটো আকৌ মায়ো অ বুলি ক'লে দেউতায়ো অ বুলি ক'লে তোমাৰ কাম একদম ফাইনেল ভমপুৰি ফেলে কামটো সমাপন কৰি দিম কাৰণ কাকতি বংশ সন্মানৰ কথা আছে ঐ কি যে বোকাৰ মতো কথা বলছ হে ডেইলি 200 টকা করে হলে মাসে 6000 টাকা হুসৰি বলে নাই মোৰ সকে গুতে দেহৰ তেজতে সেইবিধ বেমাৰ লমিছে কৈছ নহয় লোকক কৈ কি লাভ উহৰাম মই ভবাই নাছিল কৈছ নহয় What do you mean বুঢ়া মানে আমাৰ দেউতা দেউতাৰ কথা কৈছো সুধি আহক গে যাওক গাঁৱৰ মানুহে কি কৈছে আৰু তেওঁ নিজে কি সিদ্ধান্ত লৈছে যাওক সুধক গে গাঁৱৰ মানুহ মানে গাঁৱৰ মানুহখিনিয়ে দেউতাক ৰিকুৱেষ্ট কৰিছিলে আমাৰ নামঘৰৰ যিটো এই বাটচৰা সেই বাটচৰাটো মাৰ নামত বনাই দিবলৈ সেইটোকে তোমাক কৈছে চাগে এই হ'ব সেইটো কোৱা হ'লে মোৰ ভালেই লাগিলহেঁতেন ইমান মহান চিন্তা এটা যদি ৰাতিপুৱাই পুৱাই মই শুনিলো হয় মোৰ কাণখনে অকণমান সুখেই পালেহেঁতেন আপুনি কি বিয়া পাতিব খুজিছে আপোনাৰ দেউতা এতিয়া বিয়া পাতিব খুজিছে এনেকে চিঞৰিব নালাগে হেৰি আমাৰ মুনু বাৰু এনেকুৱা হৈ যাব নেকি হৰা দেউতাই কৌতুক কৰিছে নেকি একো কৌতুক নাই পুৰা চিৰিয়াছ মুডত কৈছে নিজে এবাৰ সুধি আহকগে যাওক হেৰি আপোনালোকৰ যদি উত্তৰ পুৰুষক মই পালোহেঁতেন মই ভৰিত থাপ মাৰি ধৰি সেৱা এটা জনালোহেঁতেন উফ কি বংশ প্ৰতিষ্ঠা কৰিলে অ গাটোকে এবাৰ ধুই আহোঁ নেকি বাৰু নাই কিনো ধুম এনেকে হলে মই সদায় গা ধুই থাকিব লাগিব দেউতা এইটো কি নিকৃষ্ট কি থাৰ্ড ক্লাছ কি বাজে চিন্তা কৰিছে কোনোবাই গাঁৱত বুঢ়াক জেক দিছে জেক দি মালাই খোৱাৰ ধান্দা কৰিছে কি যে হবলৈ জানে ক্যা হোগা রামা রে হরি বল জানে ক্যা হোগা মোলা রে সমস্যাটা সমাধান হল বুঝিছে কি সমস্যা সমাধান হল মাইকী মানুহৰ সমস্যাটো আজিৰ পৰা একদম চিন্তা নাই মাইকী মানুহ আহি যাব বুঝিছে হেৰা মানে মাইকী মানুহ ঠিক হ'ল মই বুজি পাইছো কিন্তু কথাটো বৰ সোনকাল মানে ইমান সোনকালে কথাবোৰ ঠিক হয়নে আৰে মইতো ঠিক কৰিয়ে থৈছিলো কিন্তু মই ঠিক কৰি থলে নহ'ব নহয় চবেতো পাৰ্মিশ্যন দিব লাগিব হয় দেউতাই পচন্দ কৰিছেনে দেউতাৰ পচন্দনো কি মায়ে পচন্দ কৰিছে নহয় আৰু মাৰ পচন্দ মানে দেউতাৰ পচন্দ হয় তথাপিতো কিবা খেলি মেলি যেন লাগিছে বুজিছা হেৰা বৰ বয়সীয়াল নেকি বাৰু বয়সীয়াল কি হ'ব মোতকৈ সৰুৱে হ'ব নেকি তোমাতকৈ সৰু হেৰা কেনেকৈ পালাহে আৰে মই সন্ধ্যা হয় মোক কিবা ইমান আকৰি বুলি ভাবিছে নেকি অৱশ্যে মই জোৰ কৰা নাই নিজেহে আগবাঢ়ি আহিছে নহয় নহয় হেৰা তথাপিতো কিবা খেলি মেলি নহয়তো একো খেলি মেলি নহয় অ কিবা অসুবিধাত পৰিহে আহিছে খৰচ কিন্তু আগতকৈ বাঢ়িব সেইকাৰণেতো মই দেউতাৰ ওপৰত গোটেই কথাখিনি এৰি দিছো মানে দেউতাকো এবাৰ দেখুৱাই লোৱা হ'লে ভাল আছিল নেকি শুনাচোন আল্টিমেটলি দেউতাৰ কথা ন হ'ব আপুনি ইমান চিন্তা কৰিব নালাগে আহিলে দেখিব নহয় জানো পাই মানে মানুহে এতিয়া বেয়া বুলি নক'লে হয় আৰু ইঅ কথা মানুহে কি ক'ব আকৌ আমাৰ ঘৰৰ কথাহে হ'ব আপুনি ইমান চিন্তা কৰিব নালাগে এইবোৰ আমাৰ মাইকী মানুহবোৰৰ কথাহে যি কৰোঁ আমাৰ মতে কৰিম খালি এটা কাম কৰিব আপুনি ওলাওঁতে সোমাওঁতে অকণমান সাৱধান হ'ব মানে তাই অকণমান লাজ কৰিব পাৰেতো অলপ সাৱধানেই হ'ব লাগিব বয়সত সৰু যে ডাঙৰ হোৱা হ'লেও কোনো কথা নাছিল অসন্ধা হেৰি নহয় তুমি কি বুলি মাতিবা আৰু মই কি বুলি মাতিম নাম কাঢ়ি মাতিম তাইৰ নামটো তৰা কি নাম তৰা ঐ হেৰি নহয় এইটো নাম দি মই অকণমান সন্ধা মানে এই নামটো দি মই নামাতো নেকি তাৰমানে যিমানে যি হওক দেউতাৰ হেৰিটো ইঅ নাম কাঢ়ি নামাতি কি বুলি মাতিব আকৌ অ হয় নেকি
কিয় দেউতার মানে মাহিমা বলি মাহিমা তার নাম এটা আছে নহয় মাহিমা নহয় দেউতার পত্নী হলে তো মই মাহিমা বলিয়ে মাতিব লাগিব ন দেউতার পত্নী কোন দেউতার পত্নী দেউতার পত্নী দেখুন মা আছে আকো কোপরা আহিল কিয় আজি যে আহিব তোরা আরে কাম করা মানুজনী আকো দেউতার পত্নী কিয় হব মানে আপনি কি কব খুজিছে নহয় মানে তুমি যে আৰু এজনী মানুহ অনাৰ কথা কৈছিলা মুকু যে কৈছিলা মানে দ্বিতীয় বিবাহৰ কথা কোৱা নাছিলা জানো দ্বিতীয় বিবাহ মই মানে তেনেকে ভাবি তার মানে মই কোৱা কাম কৰা মানুহজনী আপোনালোকে ভাবিলে হে ভগৱান মোৰটো দেখোন ঘূৰাইছে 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 কোন কি হল কি হল তোমাৰ পানী দিয়কচোন কি ভাল লাগিছে পানী দিব লাগে কি হল তোমাৰ সন্ধ্যা পানী অকণমান দিয়কচোন পানী পানী অকণমান দিছো দিছো কত যাবা তুমি অ সন্ধ্যা ৰবা অ মই কি কৰো অ মা দেতা অ সন্ধ্যা কি কি হৈছে ৰবা মই পানী আনি আছো কত বাট হৈছা তুমি ওই অ সন্ধ্যা ৰবা মই কিবা এটা কৰি আছো দে ঐ চাও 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 মুঠু আগল দিয়া মুঠু আগল দিয়া মুঠু আগল দিয়াছো অ সন্ধ্যা কি হল তোমাৰ পিতিককে চাও অ কি হলো মানজনী অ পাণ্ডাল অ সন্ধ্যা অ সন্ধ্যা অ সন্ধ্যা ঐ ও হন্ডা কি হল তোমার ও কি হে বড়দো এনেকে বহি আছে যে নকব আর বুঝছে গা বেয়া বেয়া মানে একদম বেয়া বহুত বেয়া হয় নেকি কি করবো এটা ঠান্ডা বহুত পড়ছে এটা কাম করো বুঝছে হোল বডিত এটা জুইৰ হেক লৈ লওক ভাল পাই যাব সেইবোৰ একো নহয় ঠাণ্ডাই এইটো দেহা ইমান সহজে হিলাব নোৱাৰে বেলেগ কিবাহে হৈছে বুজিছে ৰাতি টোপনি নাহে সপোনত কিবা কিবিবোৰ দেখি থাকো হাত ভৰিবোৰ কিবা টানি ধানি ধৰে এটা কাম কৰিব শোৱাৰ আগত নহলে খোৱাৰ আগত গৰম পানী মিলাই প্ৰিং দুটামান মাৰি দিব চব বেমাৰ ফৰ হৈ গুচি যাব হেৰি এইটো মই কোৱা কথা নহয় বুজিছে নাই ডাক্তৰেও এই ধৰণে কৰিবলৈ পৰামৰ্শ দিয়ে আমাক ছাৰ এজনেও তেনেকৈ কয় 87 বছৰ ছাৰৰ এতিয়াও মজবুত হৈয়ে আছে মিছা নকওঁ কাকতি ৰাতি বুজিছে টোপনি নাহে ঘৰতে বহি হাফ গেঞ্জি এটা আনি মাৰি দিওঁ 3-4 ঢোক নাই তথাপিও টোপনি নাহে আজি বহুত দিনৰ পৰা এনেকুৱা হৈ আছে কালি ৰাতিটো যাম বুলিয়েই ভাবিছিলোঁ আৰে এইটোতো বৰ ডাঙৰ কথা ঘৰত কোনো নাথাকে ৰাতিখন এই ৰাতি যেতিয়া চাৰিওফালে আন্ধাৰ হৈ পৰে গোটেইখন নিস্তব্ধ হৈ যায় তেতিয়া এই বেমাৰডালে বেছিকে উগ দিয়ে অ আচ্ছা এটা কাম কৰক বুজেন নাই আপুনি আপোনাৰ চুগাৰ প্ৰেছাৰ এইবিলাক চেক কৰি লওক কোনোবা ভাল ডাক্তৰ এজনক দেখুৱাওক ডাক্তৰক দেখুৱাইছোঁ ভাল ডাক্তৰ এজনকে দেখুৱাইছোঁ দুটামান পিলো দিলে ক'লে বোলে এইকেইটা খাওক ভাল পাই যাব নাই টেবলেটো একো কাম দিয়া নাই হয় নেকি তেতিয়াহ'লে আপুনি ভালকৈ কোনোবা বেলেগ ডাক্তৰক দেখুৱাওক বুজেন নাই কৰ পৰা কি হৈ যায় একোতো ঠিক নাই হেৰি কাকতি কিবা এটা হলে হওক দিয়ক কান্দিবলৈও আগলৈ মানুহ নাই পিছলৈও হাঁহিবলৈ মানুহ নাই হেৰি বৰা দেউ কি কথা কয় হে কিয় শেষ হৈ যাব হেৰি এতিয়াও বহুত কাম আছে মই অফিচৰ পৰা আহি লওঁ আমাৰ এই ডাক্তৰ ডাক্তৰ হেমেন বৰ্মন ফাৰ্ষ্ট ক্লাছ ডাক্তৰ ফাৰ্ষ্ট ক্লাছ মেন তেখেতৰ ওচৰলৈ আপোনাক লৈ যাম যাক তাক দেখুৱাই লাভ নাই হে ঘৰৰে চিনাকি ডাক্তৰ আছে যেতিয়া প্ৰব্লেমটো তেখেতে ভালদৰে বুজি পাব পিছে কিবা খালে নে নাই খাবলৈ দেখোন মনেই নাযায় হে যাওক আমাৰ তালৈকে যাওক আমাৰ এওঁ আছে বোৱাৰী আছে যাওক অকণমান লেকচাৰ মাৰক আৰু কিবা অকণমান দবাই দিয়ক গৈ যাওক কাকতীয়ানী চাগে ব্যস্ত হৈ আছে নেকি হে একো ব্যস্ত নাই যাওক অ ৰ'ব আৰু এটা কাম কৰিব কাইলৈৰ পৰা অফিচ যাব অফিচত কাম থাকক নাথাকক আড্ডা মাৰিব দুনিয়াৰ মানুহৰ বদনাম কৰিব কিবা কিবি কৰি থাকিব আং বাং কৰিব মুঠতে কথা পাতিব যাওক গৈছোঁ গৈছোঁ একচুৱেলি মানুহটোৰ বেমাৰ একো নাই নিসংগতা নিসংগতাই হৈছে মানুহৰ আটাইতকৈ ডাঙৰ বেমাৰ দিনটো চলি যায় কিন্তু ৰাতি ৰাতিটো কোনো লগ নাথাকে অৱশ্যে যিবোৰ মানুহ অত্যন্ত স্বাৰ্থপৰ অকল নিজৰ কথা ভাবে সেইবোৰ মানুহক এই বেমাৰে নধৰে কিবা এটা কৰিব লাগিব বোলো ৰাতিপুৱাই ৰাতিপুৱাই মালিকৰ ঘৰত পদাৰ্পণ যে কথাটো কি তাৰমানে চাউল দাইল তেল কিবা এটা কমিল চাগে মালিকৰ ঘৰৰ পৰা নিয়াৰ ধান্দা কৰিছা ঔৰা
ও প্রথমতে ময়ো এইটো ফর্মুলা এপ্লাই কৰিছিল পিছে মোৰ এতিয়া ভিকাসন ভাগিল ঐ অমুকে খাবলে না পালে লোকৰ ঘৰৰ পা বস্তু নুখুজে গাঁও বুহাৰ ছোৱালী হয় মই মোৰো এটা সন্মান আছে হ তেতিয়া হলে ৰাতিপুৱাই পদাৰ্পণ যে কথাটো কি আজিৰ পৰা মালিকৰ ঘৰত কাম কৰিম কাম কি কাম কাম মানে কাম আৰু ঘৰুৱা কাম মানে অথনি মালিকৰ বোৱাৰীয়েকে মোক মাতি থৈ আহিলে অলপ সহায় আৰু ঘৰুৱা কাম তাৰ মানে ভাড়া দিব পৰা নাই মোৰ দৰে একেই ভাড়া দি আছো ভাড়া দিব পৰা নাই মোৰহে কিবা পইচাৰ প্ৰয়োজন হৈছে সেইকাৰণে লোকৰ ঘৰত কাম কৰিব আহিছোঁ অ তাৰ মানে কথা সেইটো এই হ'ব যোৱা ময়ো অকণমান ৰেহাই পাম আচলতে কি জানো সঁচা কথা ক'বলৈ গ'লে মোৰ মানে লোকৰ ঘৰত কাম কৰিবলৈ একদম মন নাই জান গাঁও বুঢ়াৰ জীয়েক আছিলোঁ নহয় ঘৰত কাম কৰিবলৈ একোৱেই নাছিলোঁ এতিয়া মানে একদম উপায় নাইকিয়া হৈছোঁ বুজিছ এটাৰ উপাৰ্জনে বোলে ঘৰ নচলে এৰাহ এইখন গুৱাহাটীত বহুত খৰচ মানে কথাটো কি আমাৰ তাত যিবোৰ বস্তু এনেই পোৱা যায় ইয়াত পইচা দি খাব লাগে ধৰি লোৱা মোৰ চাহ একাপ খাবলৈ মন গ'ল মই মানুহ এঘৰত সোমাই দিলোঁ যি টি কথা এগাল বকি দিলোঁ অ' আপোনাৰ আপুনি চাহ মুখৰ আগত হাজিৰ হৈ গ'ল তামোল পাণৰটো কথাই নাই আৰু যাৰ ঘৰত যাওঁ তাৰ ঘৰত দিবই আৰু বুজিছা অ' ইয়াতটো খোৱা বোৱা বাদেই দিয়া মা দেখাৰ পাবলৈও পইচা দিব লাগে অৱশ্যে আজিকালি আমাৰ গাঁওবোৰতো এই গুৱাহাটীৰ দৰে হৈ আছে জানো পাই এইবোৰ মই একো নাজানো এতিয়া আৰু মুঠতে মোক পিন্ধিবলৈ কাপোৰ দুটামান আৰু খাবলৈ দুটামান পালেই মই আৰু একো কথা চিন্তা নকৰোঁ যেনে তেনে দিনবোৰ পাৰ হৈ যাওক আৰু হওক দিয়া তুমি কাম কৰিবা যেতিয়া ময়ো অকণমান ৰেহাই পালোঁ আৰু পিছে মই এতিয়া ভাড়াঘৰৰ পইচাকেইটা কেনেকৈ মাৰোঁ এই দীপকে পলাই যাওঁ বুলি ক'লে কেতিয়াবাই পলাই যাব পাৰে এই দীপকে পলাওঁ বুলি ক'লে কাৰো ধৰিবৰ শক্তি নাই কিন্তু মই নাযাওঁ দিয়াচোন মোৰ মধ্য গৰু মৰাৰ এটা সন্মানৰ কথা আছে মই মোৰ জন্মভূমিক কলংকিত কেতিয়াও নকৰোঁ হ'ব দে মই এতিয়া যাওঁ মোৰ দেৰিয়ে হৈছে আকৌ আমাৰ সি যদি আহি ইয়াত তোৰ লগত কথা পাতি থকা দেখে এইবোৰ মিছাতে এনেই চিঞৰ বাখৰ কৰিব দে তই যা মই যাওঁ যোৱা ছোৱালীজনীলৈ বৰ দুখ লাগে অ' একেবাৰে তেজীমলাজনীৰ দৰে লাগে হওক দে অঁ মোৰতো তেনেহ'লে এতিয়া কোনো কামো নাই এপাক ওলাই যাওঁ আৰু অহ তুমি আহিলা নহয়নে চিন্তা কৰিব নালাগে বুজিছা নাই নাই মানে কি কাম কৰিম এতিয়া কাম মানে তেনেকৈ বৰ বিশেষ কাম নাই নহয় এই ধৰা ঘৰটো মোচা দুই এটা সৰু সুৰা কাপোৰ ধোৱা আৰু ভাত ৰান্ধোতে মোক অকণমান সহায় কৰি দিব লাগে বচ ইমানেই আৰু কাম হেৰি মানে বাইদেউ গোটেই দিনটো কৰিবলৈ অসুবিধা হ'ব নেকি মানে ই কামৰ পৰা আহি মোক বিচাৰিব যে হেৰা বিচাৰিব মানে তুমি যেনেকৈহে কৈছা যেন সৰু ল'ৰা এটাহে হেৰা তোমাৰ ঘৰ সৌটোহে অহা যোৱা কৰিয়ে থাকিব পাৰিবা দেখোন নহয় মানে আমাৰ এই কিবা টাইম এটা বান্ধি ল'বলৈ কৈছিলে অঁ হয় নেকি অঁ ঠিক আছে তোমাৰ কথা আৰু সেইটো তুমি কেতিয়া আহা কেতিয়া কাম কৰা সেইটো তোমাৰ কথা কিন্তু মাত্ৰ এওঁলোক অফিচলৈ যোৱাৰ আগতে ঘৰটো মুচিবই লাগিব মানে অফিচলৈ ওলাই যাওঁতে বাহি ঘৰটো গুচকি যাব নালাগে আৰু হয় নহয় দিয়াচোন আৰু সেই সময়তে ধৰা ৰন্ধা বঢ়া কৰাটো বৰ খৰধৰ হয় তাতো অকণমান তুমি সহায় কৰি দিব লাগিব বাকী কাপোৰ কেতিয়া ধোৱা সেইটো তোমাৰ কথা হ'ব দিয়ক বেয়া চেয়া নাপাব বাইদেউ মানে মতা মানুহ যে খংটো একেবাৰে নাকতে লাগিয়েই থাকে আৰু এটা কথা বাইদেউ মোৰ মানে ই পা পইচাৰ কথাটোও পাতি ল'বলৈ কৈছিলে অঁ তুমি কিন্তু এইটো ঠিক কথা কৈছা দেই যি দিয়ে দিব বুলি ক'ব তাৰপিছত কাম কৰাৰ পিছত পইচা দিবা পইচাকেইটা লৈ ক'ব ইমানবোৰ কাম কৰালে এইকেইটাহে পইচা দিলে নহয় মানে তোমাৰ কথা কোৱা নাই মানুহবোৰৰ কথা কৈছোঁ আৰু আচ্ছা কোৱাচোন তোমাক কিমান দিব লাগিব মই মানে কামৰ বিষয়ে তেনেকৈ একো নাজানোৱেই নহয় কিন্তু আমাৰ এই 200 টকাকৈ ল'বলৈ কৈছিলে অৱশ্যে আপোনালোকে যি দিয়ে তাকে হ'ব মোৰ নহয় মানে কি জানা 200 টকাটো আমাৰ কাৰণে অকণমান বেছি হ'বহে 200 টকা হাজিৰা দিব নোৱাৰিম 100 টকাকৈ দিম তুমি কাম কৰিলেও কৰা নকৰিলেও নকৰিবা আৰু নাই নাই বাইদেউ 100 টকা মোৰ কাৰণে বহুত টকা মাহেকত 3000 নহ'ব জানো আমাৰ তাত বহুত মাষ্টৰনেও মাহেকত 3000 নাপায় ঠিক আছে তেতিয়াহ'লে কাম আজিৰ পৰা আৰম্ভ কৰি দিয়া বুজিছা মই সন্ধ্যাক কৈ দিছোঁ তাই তোমাক গোটেইখিনি দেখুৱাই দিব অ' আৰু এটা কথা দেই তোমাৰ মানুহটোক কৈ দিবা কাম কৰি থকা সময়ত যাতে সি তোমাক ইয়ালৈ বিচাৰি নাহে হ'ব হ'ব আহ ওপৰলৈ যাওঁ আহা কিহে বৰদা কৰিব
নকব হে কলিতা, টোপনি ধৰা টেবলেট দুটামান লৈ আহিলো। টোপনি ধৰা কিয়া ৰাতি এটো দিয়া নাই নেকি? সেইটোৱেও কাম নিদিয়া হল। আৰু মোৰ হলে ভাল, মই ৰাতি এটা কোৱাটাৰ লগত পুৰা খাই ঘুমাই থাকো। অকলে থাকি কিবা বেয়াই লাগে হে? মোৰ কিন্তু একেদিন ভাল হৈছে, এই দীপকটোৰ ভাত্তাটো বনোৱে, এটাৰ লগত ৰাতি ঘুমাবৰ সময়ত অলপ কথা চথা পাতি থাকো। এৰা পিছে হেৰি নহয়, এনআৰচিৰ নাম সোমাল নে নাই? তাকেহে তাকে চাবৰ সময় পোৱা নাই হে। আমাৰ নাম নাথ ঠিকাত থাকবো হে। হেৰি চাব দেই, ক'ব নোৱাৰি কেনেবাকৈ নামটো যদি এৰি থৈ যায় চিধাই বৰ্ডাৰ পাৰ কৰি ক'ৰবাত পেলাই থৈ আহিব। মই বুজিছে, ৰোৱা নাই, এক তাৰিখে ৰাতিপুৱাই গৈ চাই আহিছোঁ, তাৰপিছতহে মনটো ভাল লাগিছে। এতিয়াহে কিবা লিগেল ভাৰতীয় নাগৰিক নাগৰিক লাগিছে বুজিছে। অৱশ্যে হৈ একদিন আহিবহে, গধূলা একেলগে বহিম, আৰু কিমান দিন লগ পাওঁ আকৌতো ঠিক নাই। আকৌ বা কিমান দিন পাওঁ মানে? হেৰি গা চা বেয়া নেকি? নহয়হে, ট্ৰেঞ্চফাৰৰ কথাত লাগি আছো, নলবাৰীক লাগি কেইদিনমান ঘৰৰ ওচৰতে থাকিম বুলি ভাবছো। মাই পিতিয়ে মানুহজনীকো লগ পাম দকচোন, অলপ ভাল লাগব। তাকে কওঁ চে, আপুনি গুচি গ'লে বেয়াই লাগিব নহয়। কি কৰো আৰ, ভাড়া ঘৰত থাকি থাকি আৰু বেজাৰ লাগছে, কিমাননো আৰু নিজে বনাই খাব হে। ঠিকেই, নিজেই বনাই খোৱাৰ কিমান কষ্ট বুজিছে, এতিয়াহে বুজি পাইছো। আগতেও বনাওঁ, কিন্তু দুজনৰ কাৰণে বনাওঁ, এতিয়া অকলে অকলে নিজৰ কাৰণে বনাওঁ, কেতিয়াবাতো নবনাওঁৱেই, চাহ বিস্কুট খাই শুই থাকো। মইনো ঘৰলৈ গৈ কি কৰিম, ওচৰে পাজৰে ক'ৰবাত চিনাকি মানুহ পাওঁ নেকি চাওঁ, পালে লেকচাৰ মাৰিম। যাওক যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। যে করু হাই হাই আসি বড় পায় না বিছনার উপর।